নমস্কাৰ, আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্ট। এয়া গুড মৰ্ণিং 18। মই জয়ন্ত মাধৱ গোস্বামী। আজি দেশত চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন। দেশৰ 10খন ৰাজ্যৰ 96টা সমষ্টিত পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ। আমি ভোটগ্ৰহণৰ পৰিৱেশ আপোনাক দেখুৱাম। দেশৰ 10খন ৰাজ্যত 96টা সমষ্টিত পুৱা 7 বজাৰ পৰা শান্তিপূৰ্ণভাৱে আৰম্ভ হৈছে ভোটদান প্ৰক্ৰিয়া। আছাদুদ্দিন ওৱেইছীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে, সেই দৃশ্য আমি আগবঢ়াম। এয়া আছাদুদ্দিন ওৱেইছী, ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে। পুৱা 7 বজাৰ পৰা শান্তিপূৰ্ণভাৱে আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। আজি চতুৰ্থ পৰ্যায়ৰ ভোটগ্ৰহণ। এইবাৰ দেশত 7টা পৰ্যায়ত অনুষ্ঠিত হৈছে সাধাৰণ নিৰ্বাচন। আজিও চতুৰ্থ পৰ্যায়ৰ ভোটগ্ৰহণত কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীৰ ভাগ্য বন্দী হ'ব আজি ইভিএমত। এয়া দেখুৱাইছোঁ আমি আছাদুদ্দিন ওৱেইছী। AIMEIUMৰ এগৰাকী নেতা আছাদুদ্দিন ওৱেইছীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে। AIMEIUMৰ সভাপতিগৰাকীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে। ভোটাধিকাৰ সাব্যস্ত কৰি কি ভাষ্য আগবঢ়ায় সেয়াও আমি জনাম। অন্ধ্ৰপ্ৰদেশৰ আটাইকেইটা সমষ্টিত অৰ্থাৎ 25খন আসনৰ বাবে আজি অনুষ্ঠিত হৈছে ভোট। একেদৰে তেলেংগানাৰ 17টা সমষ্টি, উত্তৰ প্ৰদেশৰ 13টা সমষ্টি, মহাৰাষ্ট্ৰৰ 11টা, পশ্চিমবংগৰ 8টা, মধ্যপ্ৰদেশৰ 8টা, বিহাৰৰ 5টা, ঝাৰখণ্ড উৰিষ্যাৰ 4টাকৈ সমষ্টি আৰু জম্মু কাশ্মীৰৰ 1টা সমষ্টিত আৰম্ভ হৈছে ভোটদান প্ৰক্ৰিয়া। আৰু চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত 96টা সমষ্টিত আজি ইভিএমত বন্দী হ'ব মুঠ 1717গৰাকী প্ৰাৰ্থীৰ ভাগ্য। 9খন ৰাজ্য আৰু 1টা কেন্দ্ৰীয় শাসিত অঞ্চলত চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ লগতে আজি একেলগে অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যাত অনুষ্ঠিত হৈছে বিধানসভাৰ নিৰ্বাচন। অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যাত অনুষ্ঠিত হৈছে বিধানসভাৰ নিৰ্বাচন। এয়া আছাদুদ্দিন ওৱেইছী, AIMEIUMৰ সভাপতি আছাদুদ্দিন ওৱেইছীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে। ভোটাধিকাৰ সাব্যস্ত কৰি ওলাই আহিয়ে তেওঁ ভোটদানৰ চিহ্ন, আঙুলিত দিয়া ভোটদানৰ চিহ্ন দেখুৱাই কেমেৰাৰ সন্মুখত পজ দিয়া পৰিলক্ষিত হ'ল। এয়া শান্তিপূৰ্ণভাৱে শাৰী পতা পৰিলক্ষিত হৈছে। আজি জম্মু কাশ্মীৰৰ 1টা সমষ্টিত ভোটদান পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে। প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত ভোটাৰৰ দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত অসমত, সমগ্ৰ দেশৰ ভিতৰতে অসমত অভিলেখ সংখ্যক ভোটাধিকাৰ সাব্যস্ত হৈছে। 81.68% ভোটাধিকাৰ সাব্যস্ত হৈছে অসমত। অনুৰোধ কৰোঁ, আজি পোলিং ডে হে, ভাৰত চৰকাৰ হওক, ইলেকশ্যন কমিশ্যন হওক, পোলিং ডে কে দিন হলিডে দিয়ে। মগর কুছ লোক এ পোলিং ডে কো সিফ হলিডে মানতে হে, এসা নাই করনা চাইয়ে। পোলিং ডালনে কে বাদ হলিডে বনাইয়ে। আজ বাতাবরণ ভি আচ্ছা হে, আদরণীয় প্রধানমন্ত্রী বার বার বোলতে হে, এ প্রজাতন্ত্র কা তেহার হে, এ ফেস্টিভাল অফ ডেমোক্রেসি। ইস ফেস্টিভাল অফ ডেমোক্রেসি কো মানকর সবি লোক ওট ডালনা আপনা জিম্মেদারি হে। ডাক্টর আব্দুল কলাম জি বার বার বোলতে থে, ওট ইজ অ ফান্ডামেন্টাল রাইট, মগর ওট ডালনা ভি আপনা জিম্মেদারি হে, এসা আব্দুল কলাম জি বোলতে হে। ইসিলিয়ে মাই সবি লোগোনসে প্রার্থনা করতা হুঁ, জবি ভি আপকা এরিয়া মে পোলিং হোগা, উস দিন পোলিং ডালনা চাইয়ে। দেশ কে লিয়ে, দেশ কে বিকাস কে লিয়ে, দেশ কে রক্ষা কে লিয়ে, দেশ কা গৌরব বড়ানে কে লিয়ে, গরিবোঁ কে হিত কে লিয়ে ওট ডালনা চাইয়ে, আর আচ্ছে পার্টি কো, আচ্ছে সংসদ কো জিতানা চাইয়ে। এই মাই সবি লোগোনসে প্রার্থনা করতা হুঁ। নেই কুছ নেই, ছোটা বিষয় হোতে রহতা হে, মগর অচ্ছি বাত হে, ও পুরা জলদি ঠিক হোগা, ওট ডালনে কা মৌকা সবকো মিলা হে। আমি ও স্যার আজ বোলনা নেই বোলনা মুঝে মগর মেরা খেয়াল সে মাই 100% সে বাহার আয়া হুঁ। আদরণীয় প্রধানমন্ত্রী নরেন্দ্র মোদী কে নেতৃত্ব মে সরকার বনায়েঙ্গে, এই মেরা বিশ্বাস হে, জনতা কা ভি এই ইচ্ছা হে।
भरोसा है जमहूरियत तो सबसे ज्यादा उसका बेहतरीन सबूत ये देना है कि आप निकलकर अपने वोट का इस्तेमाल करिए। उम्मीद करते हैं कि इंशाल्लाह सब लोग निकलकर अपने वोट का इस्तेमाल करेंगे और आज देख रहे हैं कि कल से भी खुदा की कुदरत बोलिए कि मौसम भी थोड़ा गर्मी में कमी आई तो अब तो आपको निकलकर सबको अपने वोट का इस्तेमाल पूरे तेलंगाना में हैदराबाद में आंध्र में। सो हाउ डू यू थिंक द इलेक्शन इज बीन गोइंग सो फार 2024 हाउ डिफरेंट इज इट देन 2019 एवरी इलेक्शन भी थोड़ा नीचे कर लो यार कैन नॉट बी द सेम एज व्हाट इट वाज 5 इयर्स अगो द चैलेंजेस आर डिफरेंट द इश्यूज आर डिफरेंट एंड ऑफ कोर्स दिस इज अ वेरी इंपॉर्टेंट हिस्टोरिकल पार्लियामेंट्री इलेक्शन इन आवर कंट्री एंड द इश्यूज आर नॉट व्हाट they were in 2019 it is completely different issues completely different objective and people also have a different understanding and what they want for this country as compared to 2019 sir would you say this is a tough fight 1984 se MIM ke paas ye seat hai do you think that this is going to be a tough fight for you that everything has changed election jo hota hai na चाहे किसी से भी मुकाबला उसको सीरियसली आपको लेना पड़ता है। हम टेक एवरी इलेक्शन सीरियसली वेदर इट्स अ म्युनिसिपल इलेक्शन पंचायत इलेक्शन जिला परिषद असेंबली पार्लियामेंट इलेक्शन इज इलेक्शन यू नो यू डोंट हैव दिस कंफर्ट ऑफ इवन ब्लिंकिंग सो यू हैव टू टेक योर एवरी अपोनेंट वेदर इट इज एक्स वाई इज दैट व्हाटएवर इट इज एंड आई वर्क हार्ड व्हिच वी हैव डन एंड व्हिच विल ऑलवेज हेल्प अस इन विनिंग दिस सीट and hopefully around this time also I'm sure that with the blessings of people and faith in almighty Allah we will be successful and will win with the same majority any message for prime minister modi sir seedhe samne sir samne sir the message would be people would be people who do not agree with the BJP's ideology people who do not agree with the venomous statements that the prime minister has given about one particular minority community and non performance of his government and please understand that please understand one important thing what Mr. Modi had done with Agniveer he is now going to go ahead and do it if he comes back in power with BSF with CRPF with railway protection force and SSP 4 years of service you are out because if this can because if he has done this for the army he will definitely do it for CRPF SSP BSF and all you know paramilitary forces and along with RPF so this people must understand it is not it has not come out it will come out very soon aapko kya lagta hai ki vaadi bhi lagta hai kitna bada competitor hai আৰু আজি চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভিৱেইট প্ৰাৰ্থীৰ হেভিৱেইট প্ৰাৰ্থীৰ ভিতৰত আছে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱ সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ যাদৱে কনৌজ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অখিলেশ যাদৱৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ বৰ্তমানৰ সাংসদ সুব্ৰত পাঠকে সমাজবাদী পাৰ্টীৰ দুৰ্গ স্বৰূপ উত্তৰ প্ৰদেশৰ কনৌজ সমষ্টিত 2019 নিৰ্বাচনত সুব্ৰত পাঠকে পৰাস্ত কৰিছিল অখিলেশৰ পত্নী ডিম্পল যাদৱক আনহাতে 2014 চনত একেটা সমষ্টিত ডিম্পল যাদৱৰ হাতত পৰাস্ত হৈছিল সুব্ৰত পাঠক এইবাৰ পত্নী ডিম্পল যাদৱক ময়নপুৰী সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দি অখিলেশ যাদৱে নিজেই কনৌজৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে একেদৰে আজি ভাগ্য নিৰ্ণয় হ'ব তৃণমূল নেত্ৰী মহুৱা মৈত্ৰৰ মহুৱা মৈত্ৰই পশ্চিমবংগৰ কৃষ্ণনগৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে মহুৱা মৈত্ৰৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে বিজেপিৰ প্ৰাৰ্থী ৰাজমাতা অমৃতা ৰয় পশ্চিমবংগৰ বেৰহামপুৰ সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী অধীৰ ৰঞ্জন চৌধুৰীৰ বিৰুদ্ধে অৱতীৰ্ণ হৈছে প্ৰাক্তন ক্ৰিকেটাৰ তথা তৃণমূল নেতা ইউছুফ পাঠান সমষ্টিটোৰ বিজেপিৰ প্ৰাৰ্থী নিৰ্মল কুমাৰৰ নামো হেভিৱেইট প্ৰাৰ্থীৰ তালিকাত চৰ্চাত আছে আনহাতে বিহাৰৰ বেগুচৰাই সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙৰ সমষ্টিত প্ৰচাৰৰ অন্তিম দিনা অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো প্ৰচাৰ চলাইছিল
আনহাতে অন্ধ্ৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগনমোহন ৰেড্ডীৰ ভগ্নী ৱাই এছ শৰ্মিলাই প্ৰতিদ্বন্দ্বিতা কৰিছে অন্ধ্ৰৰ কাৰাপা সমষ্টিৰ পৰা। অৱশ্যে জগনমোহন ৰেড্ডীৰ ভগ্নী শৰ্মিলাই কংগ্ৰেছ দলৰ পৰাহে প্ৰতিদ্বন্দ্বিতা কৰিছে। আজি ই ভি এমত ভাগ্যবন্দী হ'ব কেন্দ্ৰীয় মন্ত্ৰী তথা ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰ্জুন মুণ্ডাৰ। ঝাৰখণ্ডৰ খুণ্টি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অৰ্জুন মুণ্ডাই। পশ্চিমবংগৰ আসানসোল সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে তৃণমূল নেতা শত্ৰুঘ্ন সিনহাই। তেলেঙ্গানার হায়দ্রাবাদ সমষ্টির পৰা বিজেপির প্রার্থীদরে প্রতিদ্বন্দ্বিতা করেছে অভিনেত্রী মাধবী লতাই। লোকসভা নির্বাচনের পূর্বে সমষ্টিটির বাবে বিজেপিয়ে মাধবী লতার প্রার্থী নির্বাচন করে দলট যোগদান করাইছিল। চতুর্থ পর্যায় নির্বাচনের চর্চাত থাকা প্রার্থীসকলের মাজত আছে তেলেঙ্গানার করিমনগর সমষ্টির বিজেপির প্রার্থী বান্দি সঞ্জয় কুমারের নামও। আজি নির্বাচনত এই কেইগৰাকী হেভিওয়েট প্রার্থীর ই ভি এমত মুঠ 1717 প্রার্থীর ভাগ্যবন্দী হব। অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগনমোহন ৰেড্ডীয়ে পুৱাই সাব্যস্ত কৰিলে ভোটদান। অন্ধ্ৰপ্ৰদেশত লোকসভাৰ লগতে একেলগে অনুষ্ঠিত হৈছে বিধানসভাৰো নিৰ্বাচন। অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ বিধানসভাৰ বিৰোধী দলৰ নেতা তেলেগু দেশম পাৰ্টীৰ মুৰব্বী চন্দ্ৰবাবু নাইডুৱে পুৱাই সাব্যস্ত কৰিলে ভোটদান। অন্ধ্ৰপ্ৰদেশত লোকসভাৰ লগতে একেলগে অনুষ্ঠিত হৈছে বিধানসভাৰ নিৰ্বাচন। আনহাতে কেন্দ্রীয় মন্ত্রী গিরিরাজ সিংয়ে পুৱাই সাব্যস্ত করলে ভোটাধিকার। গিরিরাজ সিং বিহারের বেগুসরাই সমষ্টির বিজেপির প্রার্থী। টলিউডের জনপ্রিয় অভিনেতা আলু অর্জুনে পুৱাই সাব্যস্ত করলে ভোটাধিকার। এয়া দাক্ষিণাত্যর জনপ্রিয় অভিনেতা আলু অর্জুন। টলিউডের অভিনেতাগুলো পুৱাই আজি ভোটারের শারী ঠিয় হয়ে ভোটাধিকার সাব্যস্ত করে ভোটারসক উৎসাহিত করা পরিলক্ষিত হল। অভিনেতাগী ওসরত পায় সমষ্টিট অনুরাগী সকলের মাজতো যথেষ্ট ভিড় পরিলক্ষিত হল। আমি দেখাইছো জম্মু কাশ্মীরের দৃশ্য। জম্মু কাশ্মীরের এটা ভোট এটা সমষ্টিত আজি পুৱাৰে পৰা ভোটগ্ৰহণ চলি আছে। শ্ৰীনগৰ সমষ্টিৰ বাবে পুৱাৰে পৰা ভোটাধিকাৰ সাব্যস্ত কৰিছে জম্মু কাশ্মীৰৰ ভোটাৰ ৰাইজে। যথেষ্ট উৎসাহ দেখিবলৈ পোৱা হৈছে। পুৱা 7 বজাৰ পূৰ্বৰে পৰাই শাৰী পাতি আছিল ভোটাৰসকল আৰু ভোটগ্ৰহণ কেন্দ্ৰটোৰ দুৱাৰ মুকলি কৰাৰ লগে লগে শান্তিপূৰ্ণভাৱে শাৰী পাতি ভোটাৰসকলে ভোটাধিকাৰ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। ইফালে দক্ষিণ ভাৰতৰ ছবি জগতৰ জনপ্ৰিয় অভিনেত্ৰী মাধবী লতাই পুৱাই সাব্যস্ত কৰিলে ভোটাধিকাৰ। তেলেংগানাৰ হায়দৰাবাদ সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থীদৰে প্ৰতিদ্বন্দ্বিতা কৰিছে অভিনেত্ৰী মাধবী লতাই। লোকসভা নিৰ্বাচনৰ পূৰ্বে সমষ্টিটোৰ বাবে বিজেপিয়ে মাধবী লতাৰ প্ৰাৰ্থী নিৰ্বাচন কৰি দলটোত যোগদান কৰাইছিল। ইফালে চতুর্থ পর্যায় লোকসভা নির্বাচনের সমান্তরালক আমি জানাইছো অন্ধ্রপ্রদেশের উড়িষ্যাত অনুষ্ঠিত হয়েছে বিধানসভা নির্বাচন। অন্ধ্রপ্রদেশের 175টা বিধানসভা সমষ্টিত এটা পর্যায়ত অনুষ্ঠিত হয়েছে ভোটদান। বিপরীতে 147টা বিধানসভা সমষ্টি থাকা উড়িষ্যাত আজি প্রথম পর্যায়ত 28টা সমষ্টিত অনুষ্ঠিত হয়েছে ভোট। পুৱা 7 বজাৰ পৰা আৰম্ভ হওয়া ভোটদান প্রক্রিয়া সামরণি পৰিব। সন্ধিয়া 6 বজাত উড়িষ্যার প্রথম পর্যায়ের বিধানসভা নির্বাচনত প্রতিদ্বন্দ্বিতা আগবাইছে 243 প্রার্থীয়ে। ইপিনে উড়িষ্যাত 20 মে দ্বিতীয় পর্যায়, 25 মে তৃতীয় পর্যায় আর 1 জুনত অনুষ্ঠিত হব চতুর্থ পর্যায়ের বিধানসভা নির্বাচন। 4 জুনত লোকসভা নির্বাচনের ঘোষণা করা হব উড়িষ্যা আর অন্ধ্রপ্রদেশ বিধানসভা নির্বাচনের ফলাফল। আজি আমি জানাই আছো 10খন ৰাজ্যৰ 94টা সমষ্টিত লোকসভা নির্বাচনের চতুর্থ পর্যায়ের ভোটযুদ্ধ পুৱা 7 বজাৰ পৰা চলিছে। একেদৰে অন্ধ্ৰপ্ৰদেশ আৰু উড়িষ্যাৰ বিধানসভা নির্বাচনের ভোটগ্রহণ প্রক্রিয়াও আৰম্ভ হৈছে। হ্যাপি দ্যাট ইউ নো আল্লাহ সুবহানাহু তাআলা এন্ড মাই মাদার গেভ বার্থ টু মি এন্ড আই ওয়াজ বর্ন টু দিস টু
you know, my parents, my late father, my mother, you know, I'm extremely grateful to them. Whatever I am in this world is because of their blessings, because of their teachings. There's a poster that says, give a vote to OEC on his birthday today. No, not at all, not at all, not at all. You have to vote, not for an individual. See, the whole understanding of you and the message of anyone going on to vote is forget about individuals. Forget about all this cult following. The country is bigger than any individual. Don't vote for an individual. Vote for the country. Vote for a party. How are you celebrating your birthday today? No, I don't. No, Nabila. Unless you understand, I have never celebrated my birthday. Okay. I have never. It's a special day. No, special. Normal day. What is that? It's a special day because it is a day of democracy. It is a day of people to come out and show their like and dislike in the form of voting. That in that way it is very special. Asir ji, aaj Telangana ke chunav ke din kitna ahem ho jata hai jab hum dekhte hain ki do badi partiyan desh ki unke beech mein takkar dikh rahi hai. Regional parties, BRS kahin na kahin piche ho gaya hai. Aap sirf ek hi jagah se lad rahe hain. Kaisa isko kaise samjhe aakalan kaise kiya? Aap ek to lad hum lade hain, magar har ek ki zuban hamare pe istemal ho rahi hai. Har ek ki daant mein hum aa chuke hain. तो एक लड़ जरूर रहे, पर जो भी आ रहा है हमको ही बोल रहा है ना. विजुअल पार्टी नहीं. अब नहीं देखिए मैडम, अब आप उसमें मत लिख जाइए. मैं उस पर तबसा नहीं करने वाला. आप कहाँ ले जा रहे हो जवाब. व्हाट्स योर रिस्पांस टू पीपल हु सेज देयर इज नो अल्टरनेटिव टू मोदी. हाँ, नो. सी, दैट इज व्हाट आई एम सेइंग. या असदुद्दीन ओवैसी आम देखालो अपनालोकक लगते লগতে আমি দেখুৱাই আছো আসাদুদ্দিন ওয়েসীৰ এবাৰ প্ৰতিদ্বন্দী হৈছে বিজেপিৰ প্ৰাৰ্থী মাধবী লতা. হায়দৰাবাদ সমষ্টিৰ বাবে প্ৰতিদ্বন্দিতা দুয়োগৰাকী হেভিৱেট প্ৰাৰ্থীৰ. চাৰিবাৰৰ সাংসদ আসাদুদ্দিন ওয়েসী এবাৰ বিজেপিৰ পৰা মাধবী লতাক প্ৰাৰ্থিত্ব দিয়া হৈছে. আৰু লগতে আমি দেখুৱাই আছো বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ পৰিৱেশ. জনপ্ৰিয় অভিনেতা, দক্ষিণাট্যৰ এইগৰাকী জনপ্ৰিয় অভিনেতা ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে. আলু অর্জুনে ইতিমধ্যে ভোটাধিকার সাব্যস্ত করেছে. দাক্ষিণাত্যর আন এগারী জনপ্রিয় অভিনেতা ভোটাধিকার সাব্যস্ত আহিছে. ইয়াত চিরঞ্জীবী জনপ্রিয় অভিনেতা দাক্ষিণাত্যর চিরঞ্জীবীও পরিয়ালে সপরিয়ালে ভোটাধিকার সাব্যস্ত আহি ভোটার শারীত থিয় দিয়া শারি পতা পরিলক্ষিত হয়েছে. প্রতিটো ভোটগ্রহণ কেন্দ্রতে পুৱাৰে পৰা এক শান্তিপূর্ণ পরিবেশ দেখিবলৈ পোৱা হৈছে. যথেষ্ট শান্তিপূর্ণভাৱে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ভোটাৰসকলে শাৰি পতা পৰিলক্ষিত হৈছে. ইয়া ভোটৰ শাৰিত দাক্ষিণাত্যৰ জনপ্ৰিয় অভিনেতা চিৰঞ্জীৱী সপৰিয়ালে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে.